Hello everyone, welcome to my YouTube channel Mehnaj lifestyle. আজি কাটিং কৰিম সৰু ছোৱালী এজনী 6-5 বছৰ বুলি ধৰিব পাৰি তাৰে কুৰ্তা পজামা। তো এইটো তাৰ জোখ হয়। বলক এতিয়া কাটিং কৰি লওঁ। এই কাপোৰখিনি দুটা ভাগত আছে। তো ক্লোজ পাৰ্ট নিজৰ সাইডে থৈ ওপেন পাৰ্টটো হেফালে থৈ মই কাটিং কৰি আছো। লেন্থ লাগে 25 ইঞ্চি। তো তাৰ হিচাপত মই মেজাৰ কৰি ললো। বহল লাগে 8 ইঞ্চি। লাগে সৰি। এইটো হিচাপত মই জোখ লগাই লম। কান্ধা লাগে মোক 5, শোল্ডাৰো 4.5। এইটো হিচাপত মাৰ্ক কৰি আমি ৰাউন্ড শোল্ডাৰ যেটো ৰাউন্ড হয় হাতত লগাই সেই জায়গাটোৰ কাটিং কৰি লম। যেটো ওপেন লেন্থ লাগে হেতু 13 লাগে। তো তাত মই মেজাৰ কৰি লৈছো। মিডল যেটো ওয়েস্ট বুলি ক'ব পাৰি তাত মোক 9 লাগে। হেতু জায়গাত মাৰ্ক কৰি আৰু অকমান কাৰ্ভৰ কাৰণে 1/2 ইঞ্চি ভিতৰ ফালে মাৰ্ক কৰি এটা ৰেন্ডম লাইন এখন আঁকি লৈছো। গুটেকেটা দাগত কানেক্ট কৰি তলৰটো চাই লওক সমানে হ'ব লাগিব। এটা কাটিং কৰি লওঁ। এটো কুৰ্তা হয় আৰু ইয়াৰ কাটিং হোৱাৰ পাছত আমি পজামাটোও কাটিম। এই কাপোৰটোৰ পৰাই হাতটো কাটি লম। হাতটো বেল স্লিভ কাটিম। তো সৰু বাচ্চাৰ হয়। আপোনালোকে যদি মেজাৰ কৰিব বিচাৰে তো সেই আৰ্ম হোলটোৰ মেজাৰত কাটি ল'ব পাৰে, কিন্তু মই এনি আন্দাজত কাটি লৈছো। যদি আপোনালোকৰ অসুবিধা হয় তেন্তে মেজাৰ কৰিহে কাটিব। আৰু যদি এক্সট্ৰা কাপোৰ মেজাৰ নকৰিও যদি কাটে এক্সট্ৰা কাপোৰ থাকে তো সেইটো হাতটো লগোৱাৰ সময়ত জুখি ল'ব পৰা যায়। যেটো এক্সট্ৰা কাপোৰ থাকে হেতু আমি কাটি উলুৱাই দিওঁ। ওপেন পাৰ্টটোৰ কাৰণে মাৰ্ক কৰি লৈছো। যেখিনি লকেহে সিলাই হ'ব তাৰ তলত খোলা পাৰ্টটো থাকিব। এটা নেকটো মাৰ্ক কৰি লৈছো। এটো পজামাৰ কাপোৰ। এটো একে কালাৰৰ হয়। তো মোক পজামা লাগে 29 ইঞ্চিৰ। মই তাত মাৰ্ক কৰি কাটিং কৰি লম। যিমান কাপোৰ লাগে সিমানে লৈ বাকিখিনি কাপোৰ অতৰাই দিম। তো তাৰ কাৰণে কাটিং কৰি লম। তলৰ যেটো পেস্টিং লগাম তাৰ জায়গাডোখৰ মাৰ্ক জাপি তাৰছত ওপৰৰ পৰা সিন লগাই লৈছো 13 ইঞ্চত। কিন্তু সৰু ছোৱালী হয় তাৰ কাৰণে মই 13 ইঞ্চ ল'ব নালাগে, 10 ল'ব লাগে। কিন্তু তথাপি মই 13 লোৱাৰ কাৰণ আছে যাতে ওপৰত ইলাষ্টিক লগাই ডাবল ফোল্ড কৰি মাৰি দিব পৰা যায়। যাতে সৰু বাচ্চাৰ সৰু ল'ৰা ছোৱালী বহুত সোনকালে ডাঙৰ হয়। তো কাপোৰটো সৰু হৈ যাব। সেই কাৰণে অকন ডাঙৰকে মাৰ্ক কৰিছো যাতে ওপৰ ফোল্ডটো খুলি ল'লে আকৌ পিন্ধিব পৰা যায়। 1 fold 2 fold 3 fold কৰি দিম তেতিয়া হৈ যাব। 25 ইঞ্চিৰ হৈ যাব বস্তুটো ৰেডি কৰিলে। ডিঙিটো যেটো মাৰ্ক কৰিছিলো এইখিনি এই ফ্ৰন্টৰ নেকটো মাৰ্ক কৰি লৈছো। ৰাউন্ড শেপত কাটি লৈছো 2 ইঞ্চিৰ লৈ আৰু তলত 3 ইঞ্চিজে লৈছো, বেছি নাই লোৱা। মই দেখাবলৈ পাহৰি গলো। আপোনালোকে 3 ইঞ্চিজে ল'ব। খুব বেছি 4 ল'ব পাৰে।
3তকৈ যদি সৰু হয় তেনে ডিঙিটো সোমাবৰ কাৰণে অসুবিধা হয়, সেইকাৰণে তাৰ বেক চাইডত ডিজাইন দিব লগা হয় যাতে ডিঙিটো ডাঙৰো নহয়, ওলমিও নাযায় কান্ধাটো, আৰু পিন্ধিবলৈও সুবিধা হয়। মই ডিঙিৰ পেটাৰ্ণটো চেঞ্জ কৰি এতিয়া ডিজাইন দি দিছোঁ, যাতে ইয়াত মই কান্ধাটো ডাঙৰ নকৰি সৰুৱে থ'ব লাগিব তাৰ হিচাপত, যাতে ওলমি নাযায়, নহ'লে সৰু বাচ্চা কুৰ্তা পজামা পিন্ধিলে মানে ভাল লাগিব লাগে, ধুনীয়া লাগিব লাগে চাই। এইটো ক্ৰছকৈ মই মেজাৰ কৰিছোঁ 3/2, ৰাউণ্ড কৰি ল'লোঁ। এতিয়া কাটিং হৈ গৈছে অলম'ষ্ট। তো যিটো ডিজাইন আছে সেইটো আমি ফ্ৰণ্টৰ ফালে কৰিম, যাতে পিছফালে দিলে মানে ৰিবন থাকিলে বান্ধিব নোৱাৰে, বা বেলেগ কিবা বাটন লগাইছোঁ যদি লগালে মানে চুলিত লাগি যায়, তো সেইকাৰণে আগফালেই খোলা ডিজাইনটো কৰিছোঁ, যিটো বাৰ্ফি ডিজাইনটো কাটিলোঁ আগফালে কৰা হৈছে। ইয়াৰ যিটো ষ্টিচিঙৰ ভিডিঅ'টো মই নেক্সট ব্লগত দিম, তেতিয়া আপোনালোকে চাই বুজি পাই যাব।